কৃষ্ণ শংকৰ গুৰু হৰি ৰাম হৰি ৰাম ৰাম ৰাম। শ্ৰীমদ্ভাগৱত তৃতীয় স্কন্ধ অনাদি পাতন। শ্ৰীকৃষ্ণায় নমঃ। ওং নমো ভগৱতে বাসুদেৱায়। ওং নমো ভগৱতে বাসুদেৱায়। সৃষ্টি লীলা। হে ৰাম অনেক সহস্ৰ যুগ এহিমতে গৈল দুনা ঈশ্বৰৰ সৃষ্টি ইচ্ছা ভৈল একেশ্বৰে আছো আমি আদি নিৰঞ্জন সৃষ্টি নাহি আমাক যে নকৰে শোভন 14 ভুৱন হৃদয়তে দিলো ঠাই প্ৰকৃতি দেৱীও আছা গৰ্ভতে লুকাই জ্বৰ হৈয়াই আছে তাৰ নাহিকে চেতন আমি মহাচৈতন্য পুৰুষ নিৰঞ্জন একেশ্বৰে থাকি আমি কৰো কোন কাজ শৰীৰৰ পৰা সবে জীৱ বাজ মায়াৰ হাতত কৰায়ো জগত প্ৰকাশ কৰো সৃষ্টি লীলাৱে বিনোদ বিলাস এহি বুলি মেলি পদ্ম নয়ন অনন্তে মায়া ককটাক্ষে চাহিলন্ত ভগৱন্তে জ্বৰ প্ৰকৃতিটো কৰিলন্ত জীৱ দান অষ্টগুণ তেজ 16 গুণ ভৈল প্ৰাণ সৃষ্টি কৰিবাক ঈশ্বৰৰ ইচ্ছা কাজ পুৰুষৰ পৰা মহামায়া ভৈল বাজ অনাদি ৰূপিণী ঈশ্বৰৰ অৰ্ধকায় ব্যক্ত ভৈলা মহামায়া সৃষ্টি উপায় পৰমা সুন্দৰী দেৱী দিব্যনাৰী বেশ কটাক্ষতে মোহ যাই জগত নিশেষ কেউৰ কংকন ৰত্নময় হে মহাৰ কিৰীতি কুণ্ডলে আতি কৰে জাতিস্কাৰ ৰুণ জুন কৰি বাজে পাৱত নুপুৰ ৰূপ দেখি মদনৰো দৰ্প হুৱে চুৰ
চাহন নজাই যে দেৱীৰ মহাজ্যোতি কোটি এক শশী সম প্ৰকাশে প্ৰকৃতি প্ৰণিপাতে পুৰুষক কৰিয়া সেৱলি আগত বিনাৱে মায়া কৰি কৃতাঞ্জলি কোন কৰ্ম কৰোৱাৱে কৰিও দেশ হেন শুনি হাসি বুলি লন্ত্ৰ হৃষিকেশ শুনিও প্ৰকৃতি একো গুণেনো হাহিন তোমাৰে আমাৰে কিঞ্চি তেকো নাহি ভিন মোৰ নিজ শকতি সাক্ষাতে দেখো প্ৰাণ সত্যৰে কৰিও মায়া জগত নিৰ্মাণ তোমাক জগাইলো আমি এহি অভিপ্ৰায়ী জানিও কভালে তুমি মোৰ ঢকাই তোমাৰে আমাৰে কিছু নাহি ভিন্ন মুতে জাতো লীন যাহা এহি মাত্ৰ হীন সত্যৰে কৰিও মায়া জগত প্ৰকাশ আমিও কৰিবো তাতে বিনোদ বিলাস হে ৰাম হেন শুনি প্ৰকৃতি জুৰিলা জোৰ হাত সৃষ্টিৰ কাৰ্য কদাই লাগিল তোমাত ঈশ্বৰ কটাক্ষে দেৱী ভৈলা গৰ্ভৱতী প্ৰকৃতিৰ পুত্ৰ ভৈলা মহত উৎপত্তি মহতৰো তিনি পুত্ৰ ভৈলায় অনুপাম শুনিও তিনিৰো কহো যাৰ জীবা নাম তিনি গুণে তিনি তত্ত্ব ভৈলয় অৱতাৰ তামসিক ৰাজস সাত্ৰিক অহংকাৰ এহি তিনি পুত্ৰ তান জগতে প্ৰখ্যাত শুনা জাত হন্তে জীৱা সৃষ্টি ভৈলা জাত তামসত হন্তে শব্দ গুণৰ প্ৰকাশ শব্দৰো পুত্ৰ ভৈলা নামত আকাশ আকাশত হন্তে পৰশৰ উৎপত্তি পৰশৰ পুত্ৰ ভৈলা বায়ু মহামতী বায়ু হন্তে ৰূপ নামে পুত্ৰ অৱতাৰ ৰূপৰ তনয় ভৈলা অগ্নি চমৎকাৰ অগণিৰ পুত্ৰ ভৈলা ৰসম মহামতী ৰস গুণ হন্তে পাছে জল উৎপত্তি জলে উৎপত্তি ভৈলা গন্ধ গুণ নাম
গন্ধ গুণ হন্তে বসুমতী অনুপাম পঞ্চভূত পঞ্চগুণ কহিলো ব্যৱস্থা আৱে শুনা ৰাজসিক সাত্বিকৰ কথা ৰাজসত হন্তে দশেন্দ্ৰিয় ভৈল জাত দশোবিধ নামৰ ৰাজা কহিবো তোমাত চক্ষু কৰ্ণ নাখা মুখ চৰ্ম জিহ্বা হাত পদ্য গুজ্জ লিংগ এহি দশৰো প্ৰখ্যাত এৱে কহো শুনি উক সাত্বিকৰ কথা যি দেৱ ভৈলা যি ইন্দ্ৰিয়ৰ অধিষ্ঠাতা সৃষ্টি কথা কহো নকৰিবা চিত্ত ভিন্ন ভিন্ন কৰি কহো শুনা পৰীক্ষিত সাত্বিকত হন্তে দশ দেৱতপতি বায়ু বগ্নি বিষ্ণু ইন্দ্ৰ দিশ প্ৰজাপতি অশ্বিনী কুমাৰ মিত্ৰ আদিত্য বৰুণ এহি অধিষ্ঠাতা দশ দেৱ সত্ত্বগুণ চক্ষু অধিষ্ঠাতা যে আদিত্য জ্যোতিৰ্ময় কৰ্ণ অধিষ্ঠাতা দিশ জানিবা নিশ্চয় নাসিকাৰ অধিষ্ঠাতা অশ্বিনী কুমাৰ বাক্য অধিষ্ঠাতা ভৈলা বগ্নি নাম জাৰ চৰ্ম অধিষ্ঠাতা বায়ু ভৈল সত্ত্বগুণ জিহ্বা অধিষ্ঠাতা যেবে ভৈলন্ত বৰুণ হস্ত অধিষ্ঠাতা ভৈল ইন্দ্ৰ সুৰপতি পৰে বিষ্ণু গুজে মিত্ৰ লিংগে প্ৰজাপতি হে ৰাম হৃদয়ত থাকি কৰে ভাল মন্দ কাম একে মন চাৰি ৰূপ শুনা তাৰ নাম মন বুদ্ধি অহংকাৰ আৰু জানা চিত এহি চাৰি নাম শুনা ভৈলন্ত বিদিত কৃষ্ণ হৰি ৰাম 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 কৃষ্ণ কৃষ্ণ হৰি ৰাম